ইয়াত নৰখো আমি সবে ৰৈ আছো, সবে এতিয়া ৱেইট কৰি আছো, পাছফালেখিনিকো কভাৰ কৰি দিছো, মামাৰ কাৰণে ৰখি আছে না, ৰখি থকা প্ৰায় 15-20 মিনিট মানে তো আহিব আৰু অকণ। এইটো আমাৰ পি জি ডি চি ৰুমটো, ইয়াত ইমান গৰম পোৱাৰ কাৰণে অকণমান আমি ইয়াত বহিবলৈ আহিলো, যাম আৰু। আমি প্ৰায় এঘণ্টা মানে এনেকৈ ৰখি আছো, চবেই গৰমত অৱস্থা বেয়া, কেতিয়া আহিব মামা, ভাগিনবোৰ ৰখি আছে। সেই নহয় আমাৰ গলা কলেজৰ পিছে নিপিন্ধিলেও মামা গৰম পৰিছে, আমি চব আহিলে আপোনালোকক দেখাম বাৰু আমাৰ কলেজৰ ভিতৰত। ইফালেদি মানে আমি গোটেইখন মাৰি দিওঁ, মা ৰ'দ দিছে প্ৰকাশ খাদন আৰু ৰূপা মিলি
কোন মানে গরম হচ্ছে আমি এপাক গোটেই ফিল্ডখন ঘূৰিলো ইয়াৰ ডিপাৰ্টমেণ্টলৈ যাওঁ পানীকে খাই লওঁ আমি পেকেট লাঞ্চ নেপালো পানীকে খাই লৈছো তো এতিয়া ইমান গৰম পৰিছে এপাক ফিল্ডখন ঘূৰিলো গোটেই ফিল্ডখন ইমানেই ৰ'দ দিছে নহয় তো এতিয়া আমি ডিপাৰ্টমেণ্টলৈ যাওঁ সঁচাকে যাওঁ তো আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজি ভিডিঅ'টো মই আমাৰ নামত দিওঁ তালুখন পইচা কি নহ'ব এইখিনি চব পেকেট লাঞ্চ আমি দুজনী মানুহ চাইছো এই আধা লগ্নে ৰৈ আছে পাবা পাবা পোলাও বুট ঘুগনি হালুয়া ফাইনে পম্পীৰ লগত আজি ঘৰলৈ যাম কাৰণ বস্তু মামাৰ গিফ্ট ভালে হ'ল আহিলো দেই কিবা এটাতো ফাৰ্ট এতিয়া আমি দুইজনী খোজকাঢ়ি খোজকাঢ়ি স্কুটি তাই বৰদোৱাৰ মুখত আছে তো তালৈকে গৈ আছো ৰ'দত